21 ফেব্রুয়ারির পৰা নিৰ্বাচনী প্ৰচাৰত নামিব বিজেপি 126টা সমষ্টিত বিজেপিয়ে বজাব ৰণৰংকা 21ত বিজেপিৰ লক্ষ্য বিজেপি প্লাস ইকুৱেল টু 100 প্লাস 2021ৰ বিধানসভা নিৰ্বাচনলৈ মাজত মাত্ৰ দুটা মাহ বাকী আছে প্ৰতিটো ৰাজনৈতিক দলেই নিজৰ দল শক্তিশালী কৰাৰ যুঁজত নামি পৰিছে কিন্তু আন দলতকৈ ব্যতিক্ৰম বিজেপি আন ৰাজনৈতিক দলসমূহে ৰণকৌশল প্ৰস্তুত কৰি থকাৰ সময়তেই বিজেপিৰ ৰাজ্যিক সভাপতিৰ ঘোষণা 21 ফেব্ৰুৱাৰীৰ পৰা নিৰ্বাচনী প্ৰচাৰত নামিব বিজেপি 20 ফেব্ৰুৱাৰীৰ পিছত আমি কোনো ধৰণৰ সংগঠনৰ কাম আমাৰ নাথাকিব 20 ফেব্ৰুৱাৰীৰ পিছত অৰ্থাৎ 21 ফেব্ৰুৱাৰীৰ পিছত আমি ডাইৰেক্টলি আমি ইলেকশ্যন মোডত গুচি যাম যিমান কাৰ্যসূচী হ'ব সকলোবোৰ ইলেকশ্যন ৰিলেটেড হ'ব 21 ফেব্ৰুৱাৰীৰ পৰা ইমানেই নহয় 3 জানুৱাৰীৰ পৰা প্ৰতিটো বুথত চলিব বুট কি বাট এইটো ভাৰতৰ ভিতৰত অসমত এইটো নতুন কনচেপ্ট গতিকে আমি মানে আগতে মন কি বাট আমি শুনিছোঁ টিভিৰ পৰ্দাত দেখিছোঁ কিন্তু বুট কি বাট হৈছে কি বুথৰ কথাখিনি সেই আমাৰ 21জনীয়া সদস্য বুথত বহি পেলাই তাত বুথত যোৱাবাৰ আমি কিমান ভোট পাইছিলোঁ ধৰক আমি সৰ্ভোগ সমষ্টিৰ 172 নম্বৰ কেন্দ্ৰত কিমান ভোট পাইছিলোঁ আগন্তুক দিনত কিমান টাৰ্গেট ৰাখিছোঁ সেই বুথত চৰকাৰে কি কি কাম কৰিলে তাৰ তালিকা সেই বুথত কিমান বেনিফিচিয়াৰী বা যিবোৰ সাধাৰণ কাম আন্তঃগাঁথনি উন্নয়নে হওক কি কি কাম চৰকাৰখনে কৰিলে আমি বুথ ৱাইজ আমি 3 তাৰিখে তালিকা প্ৰস্তুত কৰাৰ কাৰণে ইতিমধ্যে বুথৰ কাৰ্যকৰ্তাসকলক আমি অনুৰোধ জনাইছোঁ 5 জানুৱাৰীৰ পৰা 11 জানুৱাৰীলৈ প্ৰতিটো বুথত চলিব বুথ ৰাজনৈতিক সভা 5 জানুৱাৰীৰ পৰা 11 জানুৱাৰী তাৰিখে আমি প্ৰতিটো বুথত আমি ৰাজনৈতিক সভা আমি আয়োজন কৰিব বিচাৰিছোঁ আমাৰ অসমত 28,000 বুথতে ৰাজনৈতিক সভা হ'ব সেই বুথত থকা বজাৰে হওক সেই বুথত থকা যিকোনো চকতে হওক সেই বুথত থকা যিকোনো ৰাজহুৱা অনুষ্ঠানতে হওক সকলোকে লৈ পেলাই একৰছ দ্য পলিটিকেল লাইন একৰছ দ্য ৰিলিজন একৰছ দ্য কাষ্ট এণ্ড কমিউনিটি সকলোকে আমি লৈ পেলাই আমি ৰাজনৈতিক সভা অনুষ্ঠিত কৰি পেলাই আমি অসমৰ ৰাইজক জনাব বিচাৰিছোঁ যে অসম চৰকাৰখনে কি কি কাম কৰিলে ইমানতে সমাপ্ত নহয় বিজেপিৰ কাৰ্যসূচী 20 জানুৱাৰীৰ পৰা 11 ফেব্ৰুৱাৰীলৈ 126টা বিধানসভা সমষ্টিতেই পৃষ্ঠপ্ৰমুখ সন্মিলন আয়োজন কৰিছে বিজেপিয়ে মুঠৰ ওপৰত 21ৰ বিধানসভা নিৰ্বাচনত পুনৰবাৰ চৰকাৰ দখল কৰাৰ লক্ষ্য বান্ধি লৈছে বিজেপিয়ে ব্যুৰো ৰিপৰ্ট ইনিউজ এনি